স্বাগতম জানাইছো আপোনালোক সকলোকে। প্ৰথমে আপোনালোক সকলোকে মাঘ বিহুৰ উলগ জ্ঞাপন কৰিছো। এই মুহূৰ্তত উত্তৰ প্ৰদেশৰ ৰাজনীতিত এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। শাসকীয় মিত্ৰজোঁট উত্তৰ প্ৰদেশত যোগী আদিত্যনাথৰ মিত্ৰজোঁটত ব্যাপক খহনীয়া। ইতিমধ্যে 10 জন বিজেপিৰ মন্ত্ৰী বিধায়কে পদত্যাগ কৰি সমাজবাদী পাৰ্টীত যোগদান কৰাৰ পাছত এতিয়া সহযোগী দলসমূহতো ব্যাপক খহনীয়া আৰম্ভ হৈছে। আপনা দলৰ 2 জন বিধায়কে ইতিমধ্যে পদত্যাগ কৰিছে আৰু শাসকীয় মিত্ৰজোঁটৰ পদত্যাগ কৰা মন্ত্ৰী বিধায়কৰ সংখ্যা বৃদ্ধি হ'লগৈ 13লৈ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকলৈ আগবঢ়াইছোঁ। বিজেপিৰ লগতে মিত্ৰ শক্তিটো আৰম্ভ হৈছে ব্যাপক খহনীয়া। সহযোগী দলৰ বিধায়কৰো পদত্যাগ। উত্তৰ প্ৰদেশত শাসকীয় মিত্ৰজোঁটত বিজেপিৰ মিত্ৰজোঁটত ব্যাপক খহনীয়া আৰু এইবাৰ আপনা দলৰ 2 জন বিধায়কৰ দল ত্যাগ। আপনা দলৰ 2 জন বিধায়কে দল ত্যাগ কৰিলে আৰু ইতিমধ্যে মিত্ৰ শক্তিৰ দল ত্যাগ কৰা বিধায়ক মন্ত্ৰীৰ সংখ্যা হ'লগৈ 13। 10 জন মন্ত্ৰী বিধায়কে ইতিমধ্যে ত্যাগ কৰিছে বিজেপি। ইতিমধ্যে বিজেপি ত্যাগ কৰিছে 10 জন মন্ত্ৰী বিধায়কে। উত্তৰ প্ৰদেশৰ বিজেপি মিত্ৰ শক্তিত ব্যাপক খহনীয়া। চৌধুৰী অমৰ সিং আৰু আৰ কে বৰ্মাই এবাৰ ত্যাগ কৰিলে আপনা দল বিধায়ক পদৰ। তেওঁলোকে দল ত্যাগ কৰিলে। অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীত যোগদান কৰাৰ সম্ভাৱনা আছে। আজি বিয়লি 2 জন নেতাই অখিলেশ যাদৱক সাক্ষাৎ কৰিব। বিজেপিৰ ইতিমধ্যে 10 জন মন্ত্ৰী বিধায়কে যোগদান কৰিছে সমাজবাদী পাৰ্টীত আৰু বিজেপি মিত্ৰ শক্তিত ব্যাপক খহনীয়া আৰম্ভ হৈছে। নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছতে উত্তৰ প্ৰদেশত বিজেপি মিত্ৰ শক্তিত ব্যাপক খহনীয়া। মন্ত্ৰী বিধায়কৰ পদত্যাগ কৰা সংখ্যা বৰ্তমান বৃদ্ধি পাই হ'লগৈ 13। এইবাৰ সহযোগী দলৰ আপনা দলৰ 2 জন বিধায়কৰ দল ত্যাগ। 2 জনে সমাজবাদী পাৰ্টীত যোগদান কৰিব। ইতিমধ্যে বিজেপি ত্যাগ কৰা 10 জনে যোগদান কৰিছে অখিলেশ যাদৱৰ নেতৃত্বাধীন সমাজবাদী পাৰ্টীত আৰু এইবাৰ আপনা দলৰ 2 জন বিধায়কে কৰিছে পদত্যাগ। অখিলেশ যাদৱৰ দলতে যোগদান কৰাৰ সম্ভাৱনা। উত্তৰ প্ৰদেশত বিজেপি আৰু মিত্ৰ শক্তিত ব্যাপক খহনীয়া। সবিশেষ তথ্য লৈ মোৰ সৈতে সংযুক্ত হৈছে ঋতুৰাজ মেধি, মোৰ সহযোগী ঋতুৰাজ। আপোনাৰ ওচৰলৈ আহিছোঁ। মিত্ৰ শক্তিত ব্যাপক খহনীয়া বিজেপিৰ। নিশ্চয়কৈ দীক্ষিত শৰ্মা, বৰ্তমান সময়ত এটা ব্ৰেকিং নিউজ বুলি ক'ব লাগিব, কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে উত্তৰ প্ৰদেশত এতিয়া ৰাজনৈতিক পথ পৰিৱৰ্তন হৈছে। বিজেপিৰ যি মন্ত্ৰী বিধায়ক আছে, এই পৰ্যন্ত 10 গৰাকীকৈ মন্ত্ৰী বিধায়কে ইতিমধ্যে বিজেপি ত্যাগ কৰিছে। তাৰ সমান্তৰালকৈ সমাজবাদী পাৰ্টীৰ ফালে আগবঢ়া পৰিলক্ষিত হৈছে। আৰু এনেধৰণৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হোৱাত এতিয়া সমাজবাদী পাৰ্টীৰ জোৰ বৃদ্ধি পাইছে আৰু তাৰ মাজতে মিত্ৰ শক্তিৰ ফালৰ পৰাও কেৱল যে বিজেপিতেই খহনীয়া হৈছে তেনে নহয়। আজিৰ দিনটোৰ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, মিত্ৰ শক্তিৰ 2 জন বিধায়কেও ইতিমধ্যেই দল ত্যাগ কৰিছে, আপনা দল ত্যাগ কৰিছে আৰু তাৰ পাছতে সমাজবাদী পাৰ্টীৰ দলৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিছে। আজি বিয়লি ভাগত অখিলেশ যাদৱক সাক্ষাৎ কৰিব আৰু তাৰ পাছতে বিস্তৃত আলোচনাত মিলিত হৈ আনুষ্ঠানিক ঘোষণা হয়তো কৰিব পাৰে আজিৰ দিনটোতেই সমাজবাদী পাৰ্টীত যোগদান কৰাৰ কথা। আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ ৰোমাঞ্চকৰ হৈ পৰিছে ৰাজনৈতিক পথ পৰিৱৰ্তন। বিজেপিৰ সমান্তৰালকৈ বিজেপিৰ যি মিত্ৰ শক্তি, সেই মিত্ৰ শক্তিৰ আপনা দলৰ পৰাও 2 গৰাকীকৈ বিধায়কে পদত্যাগ কৰাৰ পাছত বিজেপি আৰু মিত্ৰ শক্তি মিলাই সৰ্বমুঠ এই পৰ্যন্ত 13 গৰাকীকৈ মন্ত্ৰী বিধায়কে পদত্যাগ কৰিছে আৰু পদত্যাগ কৰাৰ পাছতেই অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীৰ ফালে ঢাল খোৱা পৰিলক্ষিত হৈছে, যাৰ ফলশ্ৰুতিত এতিয়া ৰাজনৈতিক পথ পৰিৱৰ্তন হৈ সমাজবাদী পাৰ্টীৰ জোৰ কিছু ক্ষেত্ৰত বৃদ্ধি পাইছে। আৰু পৰৱৰ্তী সময়ত নিৰ্বাচনৰ প্ৰাক্ষণত এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া সমাজবাদী পাৰ্টী অথবা বিজেপি অথবা অন্যান্য মিত্ৰ শক্তিৰ দলসমূহৰ বাবে নিৰ্বাচনটো এতিয়া ৰোমাঞ্চকৰ হৈ পৰিব, প্ৰত্যাহ্বানমূলক হৈ পৰিব। দীক্ষিত শৰ্মা, বিজেপিত ব্যাপক খহনীয়া উত্তৰ প্ৰদেশত এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি। বিজেপিৰ লগতে সহযোগী দলতো এই মুহূৰ্তত ব্যাপক খহনীয়া আৰম্ভ হৈছে। 2 জনকৈ সহযোগী দলৰ বিধায়কে, আপনা দলৰ বিধায়কে পদত্যাগ কৰিলে আৰু সমাজবাদী পাৰ্টীত যোগদান কৰিব। 10 জন বিজেপিৰ মন্ত্ৰী বিধায়কৰ পদত্যাগ কৰাৰ পাছত এতিয়া নতুনকৈ 2 জনে পদত্যাগ কৰি সংখ্যা হ'লগৈ 13 আৰু আটাইকেইজন সমাজবাদী পাৰ্টীত যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ইতিমধ্যে 10 জনে যোগদান কৰিছে। বিজেপি আৰু মিত্ৰ শক্তিত ব্যাপক খহনীয়া।